সক নাজনীন, কালিৰ পৰা যিটো চৰ্চা হৈ আছে যে নেশ্যনেল ছিকিউৰিটি এক্টৰ অধীনত বন্দী হৈ থকা খালিস্তান সমৰ্থিত নেতা অমিত পাল সিঙৰ যিটো কোঠৰী ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰৰ, সেই কোঠৰীৰ পৰা যিসমূহ ইলেক্ট্ৰনিক সামগ্ৰী উদ্ধাৰ হৈছে, সেই ইলেক্ট্ৰনিক সামগ্ৰীসমূহ উদ্ধাৰ হোৱাৰ পিছতে যথেষ্ট চৰ্চা হৈছে যে এনে এজন কাৰাবন্দীৰ কোঠাৰ পৰা, এনেকুৱা এখন জেলৰ পৰা, এনেকুৱা এটা ব্যৱস্থাৰ মাজে আচলতে এই সামগ্ৰীসমূহ কেনেকৈ উদ্ধাৰ হ'ল? এতিয়া চাওক, অমিত পাল সিঙৰ যেতিয়া আজি প্ৰায় দুবছৰেই হ'ব তেখেতক ডিব্ৰুগড় এই কেন্দ্ৰীয় কাৰাগাৰত বন্দী কৰি ৰখা হৈছে, আৰু যেতিয়াৰ পৰা তেখেতক এই কেন্দ্ৰীয় কাৰাগাৰলৈ অনা হ'ল, ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰলৈ অনা হ'ল, তাৰ পিছৰ পৰাই ডিব্ৰুগড়ৰ কেন্দ্ৰীয় কাৰাগাৰৰ যি নিৰাপত্তা ব্যৱস্থা অধিক কটকটীয়া কৰি তোলা হ'ল। ক'ব লাগিব ইয়াত তিনি তৰপীয়া নিৰাপত্তা ব্যৱস্থাৰ মাজত ৰখা হৈছে সমগ্ৰ কাৰাগাৰখন। ইয়াত অসম কামাণ্ডো আছে, CRPF কামাণ্ডো আছে, তদুপৰি অসম আৰক্ষী আছেই। তিনি তৰপীয়া নিৰাপত্তা ব্যৱস্থাৰ মাজৰে আচলতে এই কাৰাগাৰখন ৰখা হৈছে, আৰু সেই কাৰাগাৰখনৰ ভিতৰতে স্পেচিয়েল চেলত ৰখা হৈছে অমিত পাল সিং আৰু তেওঁৰ সতীৰ্থ 10 কাৰাবন্দী, আৰু তেওঁলোকৰ প্ৰতিনিয়ত তেওঁলোকক নিৰীক্ষণ কৰি থকা হয়। যেতিয়াৰ পৰা তেওঁলোকক এই কাৰাগাৰত বন্দী হিচাপে ৰখা হৈছে, তাৰ পিছতে নিৰাপত্তা ব্যৱস্থা এনেকুৱাকৈ ৰখা হৈছে, CCTV কেমেৰা প্ৰতি খোজে খোজে ইয়াত CCTV কেমেৰা আছে বাহিৰে ভিতৰে। গতিকে ইমান এটা কটকটীয়া নিৰাপত্তা ব্যৱস্থাৰ মাজত থকা এজন কয়দীৰ উঠাৰ পৰা এই 6-7 স্পৰ্শকাতৰ ইলেক্ট্ৰনিক সামগ্ৰী আচলতে কেনেকৈ উদ্ধাৰ হ'ল, এই কথাটোৱে অতিকৈ গুৰুত্বপূৰ্ণ কথা। চক নাজনীন, যে অমিত পাল সিঙৰ দৰে এগৰাকী আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটৰ এগৰাকী কাৰাবন্দী তেখেতক ডিব্ৰুগড় জেলত ৰখা, কেন্দ্ৰীয় কাৰাগাৰত ৰখা হৈছিল, কাৰণ তেওঁলোক হয়তো কেন্দ্ৰীয় চৰকাৰে ভাবিছিল যে ডিব্ৰুগড়ৰ কেন্দ্ৰীয় কাৰাগাৰটোৱে হৈছে অমিত পাল সিঙক ৰাখিব পৰা আটাইতকৈ উপযুক্ত আৰু নিৰাপদ স্থান। কিন্তু তেনেদৰে চিন্তা বিবেচনা কৰাৰ পিছতে তেওঁলোকক পঞ্জাৱৰ পৰা আনি ডিব্ৰুগড় ৰখা হৈছে, কিন্তু তাৰ পিছতো দেখা গৈছে যে তেওঁলোকৰ কোঠৰীৰ পৰা ইলেক্ট্ৰনিক সামগ্ৰীসমূহ উদ্ধাৰ হৈছে, যি সামগ্ৰীবিলাকৰ জৰিয়তে তেওঁলোকে বহিৰ্বিশ্বৰ লগত নেটৱৰ্কিং অব্যাহত ৰাখিছিল। গতিকে কিমান এটা ডাঙৰ কথা, কিমান এটা গুৰুত্বপূৰ্ণ কথা, আৰু এইখন ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰ অতি ইয়াত খুব সুৰক্ষিত আৰু খুব উন্নত এখন কাৰাগাৰ ইয়াত। আৰু তাৰ পিছৰ পৰাই যেতিয়াৰ পৰা অমিত পাল সিঙক ইয়াত ৰখা হ'ল, তাৰপিছত 10 ইয়াৰ নিৰাপত্তা ব্যৱস্থা বৃদ্ধি কৰি দিয়া হ'ল। আজি তাৰিখত ইয়াত এটা সামান্য এটা মই যদি কওঁ, খুব সাধাৰণ কথা যদি কওঁ, পৰুৱা এটাও ইয়াত আচলতে সোমাব নোৱাৰে। আপোনালোকে চোৱাক, প্ৰতিটো খোজতে ইমান ইয়াত কটকটীয়া নিৰাপত্তা ব্যৱস্থা, সন্মুখত দেখিছে ইয়াত কমাণ্ডোসকল আছে, আৰু তাৰোপৰি এই কাৰাগাৰৰ আশে পাশে প্ৰায় 500 মিটাৰ সম্পূৰ্ণৰূপে এক প্ৰকাৰৰ চিল কৰি ৰখা হৈছে, কাৰণ ইয়াত যিসমূহ উপপথ আছে সেই উপপথসমূখত ইয়াত CRPFৰ বাংকাৰ আছে। গতিকে ইয়াৰ মাজৰে আচলতে কোনো সাধাৰণ লোকে ইয়াত হাতত প্ৰৱেশ কৰিব নোৱাৰে, আৰু তেওঁলোকৰ লগত সম্পৰ্কত থাকিব পাৰে তেওঁলোকৰ পৰিয়ালৰ লোকসকল, কাৰণ পৰিয়ালৰ লোকসকলক সময়ে সময়ে তেওঁলোকক ইয়াত সাক্ষাৎ কৰিবলৈ অনুমতি দিয়া হয়। এই পৰিয়ালৰ লোকসকল যেতিয়া আহে, তেওঁলোকৰ কাৰণে বিভিন্ন ধৰণৰ সা সামগ্ৰীসমূহ লৈ আহে, আৰু এই সা সামগ্ৰীবিলাক ইয়াত তন্ন তন্নকৈ, ইয়াত যিটো নিৰীক্ষণ কক্ষ আছে, চেকিং পইণ্ট আছে, তাত তন্ন তন্নকৈ তেওঁলোকৰ সামগ্ৰীসমূহ পৰীক্ষা কৰা হয়। তাৰপিছতে যিবিলাক সামগ্ৰী তেওঁলোকে নিব পাৰে সেইবিলাক নিবলৈ দিয়া হয়। এক হ'ল তেওঁলোকৰ পৰিয়ালৰ লোকসকল, দুই হ'ল ইয়াৰ যিসমূহ ইয়াৰ চৰকাৰী ব্যৱস্থাৰ যিসকল লোক আছে, এই দুই শ্ৰেণীৰ লোকসকলে তেওঁলোকক যোগাযোগ কৰিব পাৰে, তাৰ বাহিৰে আৰু কোনেও তেওঁলোকক যোগাযোগ কৰিব নোৱাৰে। গতিকে তেওঁলোকক দিলে কোনে? হয় পৰিয়ালৰ লোকসকলে তেওঁলোকক এইখিনি বস্তু দিব লাগিব, নহয় হয়তো চৰকাৰী ব্যৱস্থাপনাৰ মাজতে তেওঁলোকৰ হাতলৈ এই বস্তুবিলাক যাব লাগিব। গতিকে অতি স্পৰ্শকাতৰ এইটো হয়তো গোটেই মতামত কি হ'ব দেৱচুতীয়া, সেয়া আমি জানিব বিচাৰিম। প্ৰথমতে আৰক্ষীয়ে কি উল্লেখ কৰিব বিচাৰিব, কেনেধৰণে যোগান ধৰা হ'ল, বা কিবা তথ্য আৰক্ষীয়ে লাভ কৰিছে নেকি? যিহেতু আপুনি ইতিমধ্যে উল্লেখ কৰিছে প্ৰতিটো স্থানতে CCTV যিহেতু সংযোগ স্থাপন কৰা হৈছে, গতিকে কোনোবা কাৰণত CCTV-ত সেই ধৰা পৰিছে নেকি? আৰক্ষীয়ে যিহেতু অনুসন্ধান নিশ্চয়কৈ এতিয়া আৰম্ভ কৰিছে, আৰক্ষীৰ মতামত কি এই সন্দৰ্ভত? চোৱাক নাজনীন, এই গোটেই বিষয়টোৰ ওপৰত মই এটা কথা কওঁ, যে অমিত পাল সিঙক কেৱল ডিব্ৰুগড়ৰ কেন্দ্ৰীয় কাৰাগাৰত তেওঁক ৰখাই হৈছে। তেওঁৰ যিটো কেচ বা তেওঁলোকৰ গোটেই যিটো ব্যৱস্থা, সম্পূৰ্ণ এইটো কেন্দ্ৰীয় চৰকাৰৰ অধীনস্থ, কিন্তু NSIৰ অধীনত তেওঁ আছে। গতিকে তেওঁলোকৰ বিষয়ে অসম আৰক্ষী বা ডিব্ৰুগড় আৰক্ষীয়ে কোনো ধৰণৰ তথ্য আচলতে তেওঁলোকে দিয়াত দিব নোৱাৰে বা তেওঁলোকে নিদিয়ে। আৰু এই যিটো ঘটনা হ'ল, এই ঘটনাটোৰ পিছত অসম আৰক্ষীয়ে কেৱল DGPয়ে যিটো টুইট কৰা বাদে তেওঁলোকে কোনো কথা এতিয়ালৈকে ব্যক্ত কৰা নাই। হয়তো তেওঁলোকে সহজে কৰিবও নোৱাৰিব, তদন্ত হয়তো অব্যাহত ৰাখে,
আমি চেষ্টা কৰিম যে কি কাৰণে ঘটনাটো হ'ল এই গোটেই বিষয়খিনি হয়তো অসম আৰক্ষীয়ে থাকোঁতে ক'ব পাৰিবনে নোৱাৰিব সেইটো মই অৱগত নহয় কিন্তু চেষ্টা আমি অব্যাহত ৰাখিম যে কেনেকৈ আচলতে এই গোটেই ঘটনাটো হ'বলৈ পালে হয়তো এই গোটেই বিষয়খিনি যদি কয় হয়তো ডিজিপি পৰ্যায়তে কথাখিনি ক'ব হয়তো তাৰ বাহিৰে অন্য কোনো হয়তো গত্যন্তৰ হয়তো নাথাকিব পাৰে কাৰণ ইমান এটা হাই চিকিউৰিটি গোটেই কথা আৰু হাই প্ৰফাইল এজন কাৰাবন্দীৰ কথা আচলতে ডিব্ৰুগড় আৰক্ষীয়ে হয়তো এই কথাখিনি কোৱাৰ হয়তো তেওঁলোকৰ অনুমতি নাথাকিব।